আমি কিয়োটো বিশ্ববিদ্যালয় অভিমুখে আগবাঢ়ি গলো। মাছাই কলে, সময় বৰ কম, আপোনালোকে বিশ্ববিদ্যালয়টো মাথো ভুমুকিয়ে চাব পাৰিব। গাড়ী আগবাঢ়িল। এইবাৰ মহম্মদ মুছাই প্ৰশ্ন কৰিলে, শুনিছিলোঁ কিয়োটো বিশ্ববিদ্যালয়ত ছাত্ৰ অনুষ্ঠান জেনগা কুৰেনে যথেষ্ট প্ৰভাৱ পেলাইছিল? মাছা উৎসাহিত হৈ উঠিল, হয় হয়, ছাত্ৰ আন্দোলনৰ গুৰিস্বৰূপ জেনগা কুৰেন 1948 চনলৈ কমিউনিষ্টসকলৰ তত্বাৱধানত আছিল। বৰ কম সময়ৰ ভিতৰত ই বিশ্ববিদ্যালয়ৰ ৰাজনীতিৰ কেন্দ্ৰস্বৰূপ হৈ পৰিল আৰু 1957 চনত সি অট'নমাছ মুভমেণ্টলৈ ৰূপান্তৰিত হ'ল। লগে লগে ই ভয়ানক ৰূপ ধাৰণ কৰি পেলালে, জেনগা কুৰেনৰ সৈতে চামিল হৈ পৰিল। সেই বছৰৰ 15 জুনৰ দিন টকিঅ' বিশ্ববিদ্যালয়ৰ প্ৰাংগণত ভয়ংকৰ নাটকৰ সৃষ্টি হ'ল। তাৰ ফলস্বৰূপে এগৰাকী ছাত্ৰীক বিশ্ববিদ্যালয়ৰ প্ৰাংগণত টুকুৰা টুকুৰ কৰি পেলোৱা হ'ল। 16 জুনৰ দিনা হ'বলগীয়া প্ৰেচিডেণ্ট আইচেন হাৱাৰৰ ভ্ৰমণ বাতিল কৰিবলগীয়া হ'ল। অৱশ্যে জেনগা কুৰেনে চৰকাৰক পেৰালাইজ কৰিবলৈ সমৰ্থ নহ'ল। আমাৰ ভ্ৰমণকাৰীসকলৰ সৰহ সংখ্যকে বিশ্ববিদ্যালয়লৈ যাবলৈ মান্তি নহয়। তেওঁলোকে জাপানৰ প্ৰাচীন ৰাজধানী নাৰাৰ প্ৰতিহে আগ্ৰহান্বিত হৈ পৰিল। আমি নাৰাৰ পথেৰে আগবাঢ়িলোঁ। এইবাৰ ৱাজে প্ৰশ্ন কৰিলে, ছাত্ৰ আন্দোলনৰ মূল কাৰণ কি আছিল? মাছাই আকৌ উৎসাহিত হৈ পৰিল। যুদ্ধৰ পাছত 1937 চনলৈ জাপানৰ বিশ্ববিদ্যালয়সমূহৰ শিক্ষাৰ মানদণ্ড নিম্নগামী হৈ পৰিছিল। পুঁজিৰ অভাৱত প্ৰাইভেট বিশ্ববিদ্যালয়সমূহ ঠাৰত পোত গৈ আছিল। নানান সুবিধাৰ পৰা ছাত্ৰসকল বঞ্চিত হৈছিল। তদুপৰি আমেৰিকাৰ প্ৰতি বিৰূপ মনোভাৱ, দক্ষিণৰ ভদ্ৰলোকসকল উচক খাই উঠিল। আমেৰিকাৰ প্ৰতি বিৰূপ মনোভাৱ, হয় হয়, 1961 চনত আমেৰিকাৰ লগত হোৱা ছিকিউৰিটি ট্ৰিটিলৈ ছাত্ৰসকলৰ মাজত অসন্তোষে দেখা দিছিল। 1970 চনত এই ট্ৰিটি যেতিয়া আকৌ নতুন কৰা হ'ল, ছাত্ৰসকলৰ মাজত ভয়ংকৰ ক্ষোভে দেখা দিলে। ভিয়েটনামৰ যুদ্ধৰ সময়ত আহত আৰু ৰোগাগ্ৰস্ত ভিয়েটনামী সৈনিকসকল টকিঅ'ৰ আমেৰিকান মিলিটেৰী চিকিৎসালয়ত ৰখা হৈছিল। এইবোৰ ৰোগীয়ে ভয়ংকৰ ৰোগৰ বীজাণু বিয়পাব বুলি ছাত্ৰসকলৰ মাজত ত্ৰাসৰ সৃষ্টি হৈছিল। তদুপৰি 1968 চনত আণৱিক অস্ত্ৰ শস্ত্ৰৰে সজ্জিত উৰাজাহাজ কঢ়িওৱা আমেৰিকান জাহাজ এখনৰ আগমনে এই অসন্তুষ্টি আৰু বঢ়াই তুলিলে। মাছাই এইবাৰ মাইকটো হাতত লৈ থিয় হ'ল। এৰা, কোনেও আমনি পোৱা নাই, সকলোৱে তাইৰ কথা আগ্ৰহেৰে শুনি আছে। শুনক, 1960ৰ পৰা 1969ৰ ভিতৰত জেংকা কুৰেন 3টা ভাগত বিভক্ত হৈ পৰিল। প্ৰত্যেকেই নিজৰ মাজত খোৱা কামোৰ আৰম্ভ কৰি দিছিলে। সিহঁতে কি কৰিছিল জানেনে? কি, প্ৰত্যেকেই একোটা প্লাষ্টিক হেলমেট ব্যৱহাৰ কৰিছিল, ষ্টীলৰ পাইপ আৰু কাঠৰ দাণ্ডা হাতৰ মুঠিত ৰাখিছিল। ইহঁতৰ এটা শাখাক কমিউনিষ্ট, আন এটা শাখাক ছ'চিয়েলিষ্ট আৰু তৃতীয় শাখাটি কমুটাই নিয়ন্ত্ৰণ কৰিছিল। হতাহতি, পুলিচৰ গুলি, চৰকাৰৰ নিয়ন্ত্ৰণ, ৰেড আৰ্মি গঠন, তেল আবিবৰ ঘটনা আৰু কোনোবাই এতিয়া ক'লে, সৌৱা, আমি নাৰাৰ দুদাইজী মন্দিৰত উপস্থিত হৈছোঁ। আমি গাড়ীৰ পৰা নামিলোঁ। কাইকাউছে ক'লে, তুমি মাছাৰ গোটেইখিনি কথা লিপিবদ্ধ কৰি ৰাখিব পাৰিলানে? যদি পৰা নাই, নিয়া, মোৰ পকেটত এখন নোটবুক আছে, মই গোটেইখিনি কথা লিপিবদ্ধ কৰি ৰাখিছোঁ। কৃতজ্ঞতা প্ৰকাশ কৰি কাইকাউছৰ পৰা মই নোটবুক গ্ৰহণ কৰিলোঁ। তাৰ পাছত পৃথিৱীৰ আটাইতকৈ বৃহৎ কাঠৰ ঘৰটিৰ পিনে আগবাঢ়ি গ'লোঁ। মাছাই ক'লে, এই বিশ্ববিদ্যালয়ত কাঠৰ ঘৰটিতে আছে নাৰা সময়ত খজোৱা বৈৰোচনা বুদ্ধৰ এটি বৃহৎ মূৰ্তি। কেগন সম্প্ৰদায়ৰ জন্মদাতা বৈৰোচনা বুদ্ধ বহুতবাৰ এই মন্দিৰ জুয়ে পুৰি ছাৰসাৰ কৰি পেলাইছিল, কিন্তু টোডাইজি মন্দিৰৰ মৃত্যু নাই। প্ৰত্যেকবাৰেই আকৌ নতুন ৰূপেৰে এই মন্দিৰ জাতিষ্কাৰ হৈ উঠিছে। এটা সময়ত আমি নাৰাৰ কাচুগা মন্দিৰৰ অভিমুখে আগবাঢ়ি গ'লোঁ। ফুজিৱাৰা পৰিয়ালে সজাইছিল এই কাচুগা মন্দিৰ। ফুজিৱাৰা জাপানৰ এটা ৰাজ পৰিয়াল আছিল। এই পৰিয়ালৰ 2টি সেনাপতিৰ বীৰত্বৰ কাহিনী বৰ্তমানে কিংবদন্তীলৈ ৰূপান্তৰিত হৈছে। কাচুগা মন্দিৰৰ চাৰিওফালে এক অনন্য নীৰৱতাই বিৰাজ কৰি আছে। চাৰিওফালে গিংকু, মেপল আৰু পাইন গছৰ হাবি। সিংহদাৰ পাৰ হৈ মন্দিৰ অভিমুখে যোৱা পথছোৱাৰ দুয়োপিনে শাৰী পাতি থকা অজস্ৰ শিলৰ লেম্প দেখা পালোঁ। শুনা যায় ফুজিৱাৰা পৰিয়ালৰ প্ৰত্যেকটি সভ্যই একোটাকৈ শিলৰ লেম্প দান কৰি গৈছে। কাচুগা মন্দিৰত 3000 শিলৰ লেম্প আছে। এই লেম্পবোৰ ব্ৰিটিছ যুগৰ ভাৰতীয় ভিক্টৰিয়া নাইবা টাংগাসমূহত ওলমি থকা লেণ্টাৰ্ণৰ দৰে লাগিল। শিলৰ লেম্পবোৰৰ আশে পাশে হৰিণা কিছুমান ঘূৰি ফুৰা দেখা গ'ল। চিন্তু ধৰ্মমতে হৰিণা স্বৰ্গীয় দূত, হৰিণা বধ কৰা মহাপাপ। নাৰা যুগত হৰিণা বধ কৰিলে মৃত্যুদণ্ডৰে দণ্ডিত হ'বলগীয়া হৈছিল। দুয়োপিনৰ এই প্ৰাচীন লেম্পৰ শাৰী পাৰ হৈ মই কাচুগা মন্দিৰ অভিমুখে আগবাঢ়ি গ'লোঁ। মন্দিৰৰ দুৱাৰমুখৰ
গিংকু গছত বহুত ক্ষুদ্ৰ ক্ষুদ্ৰ কাগজৰ টুকুৰা বান্ধি থোৱা দেখিলোঁ। মাছাই ক'লে, এইবোৰ চব ভাগ্য চোৱা কাগজ, অৰ্থাৎ তুমি মন্দিৰৰ প্ৰাংগণত বাঁহৰ পাত্ৰ এটাত হাত ভৰাই নিজৰ ভাগ্যৰ কথা লিখা কাগজ এখন উলিয়াই আনিব পাৰিবা, আৰু ক্ষুদ্ৰ কাগজখিলাত যদি তোমাৰ দুৰ্ভাগ্যৰ কথা লিখা থাকে তেতিয়াহ'লে তুমিও তেনেদৰে গিংকু গছৰ ঠানিত এই কাগজখিলা বান্ধি থবা, কাৰণ জাপানীসকলৰ বিশ্বাস বতাহে দুৰ্ভাগ্যক উৰুৱাই লৈ যায়। চকুত পৰিল বহুত কাগজ, বহুত গিংকু গছ আৰু এই ক্ৰছ চিহ্নৰ দৰে অলেখ অজস্ৰ শিলৰ লেম্প। মন্দিৰৰ প্ৰাংগণত ক্ৰছ চিহ্নৰ আকৃতিৰ সেই শিলৰ লেম্প কিছুমান পোহনীয়া চৰাইৰ বাহৰ দৰে ওলমাই থৈ দিছে। ভিতৰত জাপানী কিংবদন্তীৰ কাহিনীৰ মিচিল। মন্দিৰৰ কাঠৰ ৰং ৰঙা আৰু হালধীয়া। নামাকৰণ কৰিব অহা চিন্তু ধৰ্মী জাপানী শিশু দুটামানক জাতীয় পোচাক পিন্ধি মন্দিৰৰ প্ৰাংগণত ৰৈ থকা দেখিলোঁ। ছত্ৰীৰ ভিতৰত দুখনমান পবিত্ৰ দৰ্পণ জকমকাই আছিল। চকুৰ সন্মুখত থিয় হৈ আছিল চিন্তু ধৰ্মী লোকৰ এটি ভিৰ। সেই ধৰ্মই প্ৰকৃতিক পূজা কৰিব শিকায়, পূৰ্বপুৰুষসকলক পূজা কৰিব শিকায়। প্ৰাগ ঐতিহাসিক যুগৰ পৰা আজিলৈকে এই ধৰ্মৰ কোনো পৰিৱৰ্তন হোৱা নাই। যোৱা 1300 বছৰ ধৰি এই ধৰ্মলৈ নতুনত্ব অনাৰ বিষয়ে যিবোৰ গৱেষণাৰ সৃষ্টি হৈছিল চব খোলাকটিৰ তাললৈ ৰূপান্তৰিত হৈছে। এতিয়াও চিন্তু এক ৰহস্যময় ধৰ্ম, সূৰ্য তেওঁলোকৰ আদৰৰ দেৱতা। মাছাৰ আৰ্তনাদ শুনিলোঁ। আহা, সময় নাই, এতিয়াও আমাৰ হৰিণাৰ ৰম্যভূমি চাবলৈ বাকী আছে। আকৌ তাইৰ কণ্ঠ শুনা গ'ল। আমেৰিকান পণ্ডিত ৱাৰ্নাৰে কিয়োটো আৰু নাৰাত গৱেষণা কৰি বহুত দিন অতিবাহিত কৰিছিল। কিয়োটো আৰু নাৰাত জাপানৰ সমস্ত ঐতিহ্য ৰক্ষিত আছে বুলি তেওঁ মুক্ত কণ্ঠে ঘোষণা কৰিছিল। যোৱা যুদ্ধত আমেৰিকান জেনেৰেল মেক আৰ্থাৰক তেওঁ অনুনয় কৰি পত্ৰ লিখিছিল যাতে গোলাবৰ্ষণ কৰি কিয়োটো আৰু নাৰাক ধ্বংস কৰা নহয়। সেইবাবেই হিৰোশ্বিমাৰ দৰে অৱস্থা কিয়োটো আৰু নাৰাৰ নহ'ল। মহম্মদ মুছাই তেতিয়াও ক্ৰছ চিহ্নৰ দৰে লগা শিলৰ লেম্পসমূহৰ ওচৰত থিয় হৈ আছিল। মই প্ৰশ্ন কৰিলোঁ, মহম্মদ, শিলৰ লেম্পবোৰৰ ওচৰত কিবা বিচাৰি পাইছানে? মেডাম, কি ভাৱ হয় জানে? কি? এইবোৰ শিলৰ বন্তিৰ খলিতা, সেই পৰম পুৰুষজনে যাতে জ্বলাই দিয়ে। চব কথাই যে অন্ধকাৰৰ মাজত লুকাই আছে আমাৰ এই মন আৰু শাস্ত্ৰৰ সেই মণিমাণিক্য খচিত কথাসমূহ এৰা, চব কথাই যে অন্ধকাৰৰ বুকুত লুকাই আছে। চামুৰাই তৰোৱাল হিৰোশ্বিমাৰ কথা মনত নেপেলাবা। য়াদু নদীৰ পাৰত কল কাৰখানাৰ ধোঁৱাই ঢাকি ৰখা ওছাকা চহৰ, ভাৱ হয় যেন মেঘৰ মাজত উটি ফুৰিছে এক অপ্সৰাৰ সাম্ৰাজ্য। কাইকাউচ, মই আৰু মাছা, আমি ওছাকা দুৰ্গ অভিমুখে যাত্ৰা কৰিলোঁ। মহম্মদ মুছা হোটেলতে থাকিল। সহযাত্ৰীসকলৰ সৰহভাগেই 2900 য়েন খৰচ কৰি এই যাত্ৰাত চামিল হোৱাৰ ইচ্ছা প্ৰকাশ নকৰিলে। যাত্ৰীসকলৰ প্ৰধান আকৰ্ষণৰ কেন্দ্ৰ হৈ পৰিল নিপনবাসীৰ প্ৰখ্যাত আণ্ডাৰগ্ৰাউণ্ড মাৰ্কেট। এটা সময়ত আমি 1700শতিকাত খজা ওছাকা দুৰ্গৰ প্ৰাংগণত থিয় হ'লোঁ। আমাৰ গাইড কৰিবলৈ লৰি আহিল টুৰিষ্ট গাইড মিছ কেইকি। তাই জাপানী ছোৱালী, সাজপাৰ কিন্তু পশ্চিমীয়া। মিছ কেইকিয়ে দুৰ্গৰ তলৰ মহলটো দেখুৱাই ক'লে, এইবোৰ চব 6ষ্ঠ শতিকাৰ বস্তু, এই দুটা শিশুৰ কফিন। কফিন দুটা আমাৰ মাটিৰ কলহৰ দৰে আকৃতিৰ, বিবৰ্ণ হৈ গৈছে যদিও বৰ যত্নৰে ৰখা হৈছে। যুদ্ধবীৰ হিদেয়োশিৰ জীৱনৰ বহুত কাহিনী অংকিত কৰি ৰখা হৈছে। শিলৰ চিৰিৰে খুপি খুপি আমি ওপৰ মহললৈ উঠি গ'লোঁ। খিৰিকীৰে চাই দেখিলোঁ দূৰৈত শুকাই যোৱা এখন নদী। মিছ কেইকিয়ে ক'লে, সৌ শুকাই যোৱা নদীৰ ওচৰত ডলফিনৰ প্ৰতিমূৰ্তি দেখা পাইছেনে? জাপানীসকলৰ বিশ্বাস আছিল নদীৰ পানী ডলফিনে শুহি পেলাব, এই পানীয়ে দুৰ্গ স্পৰ্শ কৰিব নোৱাৰে। দ্বিতীয় মহলাত বহুত বিচিত্ৰ বস্তু সজাই থোৱা দেখিলোঁ। কোৰিয়া আৰু চীনৰ জাপান আক্ৰমণৰ চিত্ৰ, চীনৰ দূতৰ ছবি। চেৰিফুল ফুলাৰ সময়ত হিদেয়োশিয়ে সম্ৰাটক নিমন্ত্ৰণ কৰিবলৈ যোৱা চিত্ৰ। প্ৰস্তৰ যুগ আৰু টুকুগয়া সময়ৰ অলংকাৰ। জাপানী চামুৰাই ব্যৱহাৰ কৰা প্ৰথম বন্দুক। পত্ৰ সন্দেশ ৰখা কাঠৰ বাকচ। ৰথৰ চকাৰ দৃশ্য থকা প্ৰাচীন ইটা। 2000 বছৰ পুৰণি কাঠৰ নাও। মোৰ দৃষ্টি কিন্তু স্থবিৰ হৈ ৰ'ল এখন প্ৰকাণ্ড চামুৰাই তৰোৱালৰ ওপৰত। যুদ্ধক্ষেত্ৰত জিৰণি লোৱা চকী এখনৰ ওপৰত এই তৰোৱাল ভেজা দি থোৱা হৈছে। কণা লিপিৰে লিখা সেয়া তৰোৱালখনৰ নাম চাগৈ। মোৰ কিতাপত পঢ়া মনত পৰিল ৰাৱণৰ তৰোৱালৰ নাম আছিল চন্দ্ৰহাস, ৰামৰ তৰোৱালৰ নাম আছিল অহিৰল, কৃষ্ণৰ দুয়োপিনে ধাৰ থকা তৰোৱালৰ নাম আছিল নন্দক। তাঞ্জোৰাৰ ৰজাৰ তৰোৱাল জুলফিকৰ আছিল সাপৰ জিভাৰ দৰে তীক্ষ্ণ।
ঔরঙ্গজেবৰ ব্যক্তিগত টোড়ালৰ নাম আছিল আলমগীর, য'ত কোরআনৰ পংক্তিসমূহ লিপিবদ্ধ কৰি ৰখা হৈছিল। এইখন কেনেধৰণৰ টোড়াল, কি নাম আছিল এইজনা চামুৰাইৰ? মনত পৰিল এনে এখন চামুৰাই টোড়াল 17 বছৰীয়া ছাত্ৰ অটোৱা ইমাগুচিয়ে ছিকিউৰিটি ট্ৰিটৰ বিৰোধিতা কৰা প্ৰৌঢ় নেতা আশানুমাৰ বুকুত বহুৱাই দিছিল। চামুৰাই টোড়াল বুকুত লৈ আশানুমা ঢলি পৰিছিল। মিছ কেইকে ক'লে, প্ৰাচীন জাপানলৈ চীনৰ পৰা টোড়াল আহিছিল। জাপানী টোড়ালৰ জন্ম হ'ল হেয়ান যুগত। জাপানী সৈন্যই ভাবিছিল টোড়ালৰ আত্মা আছে। যিজনা চামুৰাই ইয়াক ব্যৱহাৰ কৰে তেওঁৰ আত্মা ইয়াত প্ৰৱেশ কৰে। ইডু যুগত টোড়ালসমূহ বিচিত্ৰ মণি মাণিকেৰে অলংকৃত কৰা হৈছিল। মিছ কেইকিৰ লগত আমি আগবাঢ়ি গ'লোঁ। চাওক, এইবোৰ তিৰোতাই ব্যৱহাৰ কৰা টোড়াল আৰু সৌবোৰ তিৰোতাই যুদ্ধক্ষেত্ৰত ব্যৱহাৰ কৰা যুদ্ধৰ সাজ। চিন্তু ধৰ্মই আমাৰ তিৰোতাবোৰকো মাতৃভূমিক ৰক্ষা কৰিবৰ বাবে যুদ্ধক্ষেত্ৰত জঁপিয়াই পৰিবলৈ উদগনি দিছিল। এই চামুৰাই টোড়ালসমূহৰ পৰা দৃষ্টি আঁতৰাই অনা টান হৈ পৰিল। হৃদয়শীৰ চামুৰাই টোড়ালৰ ঝংকাৰে ওচাকা দুৰ্গ যেন মুখৰ কৰি তুলিলে। এটা সময়ত আমি হাতুৰি গ্ৰীণলেণ্ড পাৰ্কত সংৰক্ষিত কৰি ৰখা জাপানী কৃষকৰ ঘৰ এলানি চাবলৈ গ'লোঁ। ধানৰ ভঁৰাল, বাটঘৰ, শিশু থোৱা বৃহৎ পাচি, বাৰাণ্ডাৰ কাঠ পচি নেযাবলৈ কৰা নিমখৰ কুণ্ড আৰু সেই টাটামি মেট পাৰি যোৱা জুহালসমূহ, সকলোতে সেই প্ৰাচীন গোন্ধ বিয়পি আছে। সেই গোন্ধ হাইটেকৰ বুকুত কুৰুকি কুৰুকি সোমোৱা শিশুৱে অনুভৱ কৰে। এই গোন্ধ তেলচিকটি লগা ককাৰ গাৰুত পোৱা যায়। গিংকু গছ, উইপিং, উইলো।